নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ মোৰ এই প্ৰথমটো ভিডিঅ'ত তোমালোকক স্বাগতম জনালোঁ আমি পুনৰ আলোচনাত প্ৰথমে সংখ্যা পদ্ধতিৰ ওপৰত যিটো অনুশীলনী আছে আৰ ৱান সেইটোত থকা প্ৰশ্নকেইটা ইয়াত কেই ধৰণে সমাধান উলিয়াব লাগে সেই বিষয়ে আলোচনা কৰিম চোৱা প্ৰথম প্ৰশ্নত দিছে তলৰ কোনটো অনুপাত একোটা সমানুপাত হ'ব তাৰ এইট দিয়া আছে এই প্ৰশ্নটোত টুৱেলভ ইজ টু টুৱেণ্টি ওৱান আৰু থাৰ্টি টু ইজ টু ফিফটি ছিক্স অৰ্থাৎ এই দুটা অনুপাত সমানুপাতত আছেনে নাই আমি চাব লাগে এতিয়া টুৱেলভ ইজ টু টুৱেণ্টি ওৱানক ভগ্নাংশ আকাৰে লিখিলে হ'ব টুৱেলভ বাই টুৱেণ্ট ওৱান যাক আমি কটাকটি কৰি সৰু ৰূপলৈ লঘিষ্ঠ আকাৰলৈ নিলে দুইটাকৈ হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো হৈছে কিমান তিনি কাৰণ দুইৰে দুইটাকৈ হৰণ নাযায় বাৰক যায় একৈছক নাযায় গতিকে থ্ৰীৰে আমি হৰণ কৰিলে টুৱেল্ভক যাব ফ'ৰ বাৰ আৰু টুৱেণ্টি ওৱানক হৰণ কৰিলে যায় ছেভেন বাৰ কাৰণ তিনি চাৰি গুণ বাৰ তিনি সাত গুণ একৈছ গতিকে লঘিষ্ঠ আকাৰলৈ আনি ৰূপটো হ'বগৈ ফ'ৰ বাই ছেভেন ঠিক সেইদৰে থাৰ্টি টু ইজ টু ফিফটি ছিক্স ইয়াত আমি পাম থাৰ্টি টু বাই ফিফটি ছিক্স ভগ্নাংশ আকাৰে লৈ কটাকটি কৰি গ'লোঁ দুইৰে লভ হ দুইটাকৈ হৰণ যায় গতিকে দুইৰে বত্ৰিছক ষোল্ল বাৰ ছাপন্নক আঠাইছ বাৰ গ'ল আকৌ ষোল্লক দুইৰে গ'ল আঠ বাৰ আঠাইছক গ'ল চৈধ্য বাৰ আঠক গ'ল চাৰিবাৰ চৈধ্য গ'ল সাত বাৰ অৰ্থাৎ ইয়াতকৈ আৰু সৰু যিহেতু নহয় গতিকে লঘিষ্ঠ ৰূপটো হ'ব ফ'ৰ বাই ছেভেন অৰ্থাৎ টুৱেলভ ইজ টু টুৱেণ্টি ওৱান আৰু থাৰ্টি টু ইজ টু ফিফটি ছিক্স এই দুইটাৰে লঘিষ্ঠ ৰূপ দুটা যিহেতু সমান গতিকে এই অনুপাত দুটা সমান অৰ্থাৎ এই অনুপাতযোৰ সমানুপাতিক গতিকে যেতিয়া লঘিষ্ঠ আকাৰলৈ নিলে অনুপাতযোৰ সমান হ'ব তেতিয়া আমি ক'ব পাৰিম যে সেই অনুপাত জোৰ দুটা অনুপাত দুযোৰ তাৰমানে দুইটা সমানুপাতিক এইধৰণে এইটিন ইজ টু থাৰ্টি ফৰ্টিন ইজ টু টুৱেণ্টি ওৱান বি নম্বৰ প্ৰশ্নটো আছে এতিয়া সমাধান কৰিবলৈ গ'লে আমি ইয়াক দুইটাকৈ লঘিষ্ঠ আকাৰলৈ লৈ গৈছোঁ প্ৰথমতে ভগ্নাংশ আকাৰে ৰাখি ললোঁ এইট্টিন বাই থাৰ্টি কটাকুটি কৰিলে দুইৰে ন বাৰ দুইৰে পোন্ধৰ বাৰ আকৌ তিনিৰে নক হৰণ যায় তিনিবাৰ পোন্ধৰক যাব পাঁচবাৰ গতিকে থ্ৰী বাই ফাইভ মানে লঘিষ্ঠ আকাৰলৈ নিলে হ'ব থ্ৰী বাই ফাইভ ঠিক তেনেকৈ ফ'ৰ্টিন ইজ টু টুৱেণ্টি ওৱানক ফ'ৰ্টিন বাই টুৱেণ্টি ওৱান হিচাপে লৈ আমি কটাকুটি যদি কৰোঁ দুইটাকৈ হৰণ যোৱা আটাইতকৈ সৰু সংখ্যা হৈছে সাত কাৰণ চৈধ্য সাতেৰে দুবাৰ একৈছ তিনিবাৰ অৰ্থাৎ টু বাই থ্ৰী লঘিষ্ঠ ৰূপ এতিয়া দুয়োটাৰে লঘিষ্ঠ ৰূপ দুটা যিহেতু একেই নহয় এটা থ্ৰী বাই ফাইভ এটা টু বাই থ্ৰী গতিকে আমি ক'ব লাগিব যে এইটিন ইজ টু থাৰ্টি আৰু ফ'ৰ্টিন ইজ টু টুৱেণ্টি ওৱান এই অনুপাত দুটা সমান নহয় আৰু যিহেতু এই অনুপাত দুটা সমান নহয় গতিকে অনুপাতযোৰ সমানুপাতিক নহয় বা অসমানুপাতিক বুলি লিখিব পাৰা গতিকে এইধৰণে তোমালোকে এক নম্বৰৰ বাকী প্ৰশ্নকেইটা সমানুপাতিক হয় নে নহয় অনুপাত জোৰবোৰ সেইটো নিৰ্ণয় কৰিব পাৰিবা দুই নম্বৰ প্ৰশ্নটো ঠিক একেধৰণৰে ইয়াত খালী অনুপাত আকাৰে নিদি সংখ্যা চাৰিটা ক্ৰমে পাতি দিছে দি পেলাই আমাক কৈছে যে এই সংখ্যাবোৰ ক্ৰমে সমানুপাতত থাকিব নে নাই অৰ্থাৎ প্ৰথম আৰু দ্বিতীয় সংখ্যা দুটাৰ যিটো অনুপাত তৃতীয় আৰু চতুৰ্থ সংখ্যা দুটাৰ অনুপাতৰ লগত সমান হয় নে নহয় আমি সেইটো চাব লাগে একেই ধৰণৰ অংক প্ৰথম আৰু দ্বিতীয় সংখ্যা টু আৰু ছিক্স গতিকে টু ইজ টু ছিক্সটোক তোমালোকে টু বাই ছিক্সৰ ওপৰে পাতি ল'লা লঘিষ্ঠৰ আকাৰলৈ লৈ যোৱা দুইৰে দুইক গ'ল শৰণ এবাৰ ছয়ক দুইৰে গৈছে তিনিবাৰ অৰ্থাৎ অনুপাতটো লঘিষ্ঠৰ কাৰলৈ নিলে হৈ গ'ল ওৱান বাই থ্ৰী ঠিক তেনেকৈ থ্ৰী ইজ টু অ'কে ছিক্স ছিক্স টু এইট গতিকে ছিক্স বাই এইট তাক লঘিষ্ঠ আকাৰলৈ নিলে দুইৰে ছয়ক তিনিবাৰ আঠক চাৰিবাৰ গতিকে থ্ৰী বাই ফ'ৰ যিহেতু দুয়োটাই লঘিষ্ঠ ৰূপ দুটা সমান নহয় অৰ্থাৎ এই অনুপাত দুটা সমান নহয় গতিকে প্ৰদত্ত সংখ্যাবোৰ ক্ৰমে সমানুপাতিক নহয় বুলি তোমালোকে লিখিব লাগিব একেদৰে ইয়াৰে আৰু এটা প্ৰশ্ন লৈছোঁ দুই নম্বৰৰ চি প্ৰশ্নটো ইয়াত সংখ্যা আকাৰে আমাক দিয়া নাই কিছুমান চলকৰ ৰূপত দিছে মানে এলফাবেটিকেলি দিছে পি পি কিউ পি স্কুৱেৰ কিউ আৰু কিউ স্কোৱেৰ এতিয়া পি আৰু পি কিউৰ অনুপাত উলিওৱা পি ইজ টু পি কিউ কৰিলে পি বাই পি কিউ কটা কটি কৰিলে পি দুটা কটা গৈছে ওপৰত পি পিৰে হৰণ গৈছে এবাৰ তলত কিউ থাকিলে গতিকে ওৱান বাই কিউ ঠিক তেনেকৈ পি স্কোৱেৰ কিউ তৃতীয়টোৱে চতুৰ্থটোৱে এই দুটা কিউ স্কোৱেৰ এই দুটাৰ অনুপাত উলিওৱা ভগ্নাংশ আকাৰে লিখি ল'লোঁ লঘিষ্ঠ আকাৰলৈ নিবলৈ যাওঁতে কিউ কিউৰে কটা গ'ল কিউ স্কোৱেৰক কিউৰে হৰণ গ'লে স্কুৱেৰটো কাটি দিলোঁ মানে কিউ এটা থাকি যাব কাৰণ কিউ ইন টু কিউ কৰিলে কিউ স্কোৱেৰ হয় গতিকে কিউৰে কিউ স্কোৱাৰক কটা কটি কৰিলে কিউ এটা থাকিব তলত ওপৰত পি স্কুৱেৰ থাকিল তলত কিউ থাকিলে গতিকে দুইটা অনুপাত লঘিষ্টাৰ কাৰণে নিয়াত আমি দেখিলোঁ যে সমান নহয় গতিকে যিহেতু সমান নহয় গতিকে প্ৰদত্ত সংখ্যাকেইটা ক্ৰমে সমানুপাতিক নহয় বা অসমানুপাতিক বুলি তোমালোকে লিখিব পাৰা ঠিক সেইদৰে তিনি নম্বৰ প্ৰশ্নটোলৈ আহিলোঁ খালী ঠাই পুৰোৱা বুলি কৈছে এক নম্বৰ দিছে বৃত্তৰ কালি এ ইজিকুৱেল পি আৰ স্কে পায় আৰ স্কুৱেৰ এতিয়া এই সম্বন্ধটোৰ পৰা আমি লিখিব লাগে খালী ঠাইত এ যদি বাঢ়ে তেন্তে আৰ কি হ'ব এ মানটো বাঢ়িবলৈ হ'লে আৰৰ মানটো বাঢ়িব লাগিব গতিকে আৰ বাঢ়ে আকৌ যদি আৰ কমে তেন্তে এ কি হ'ব কমিব আৰৰ মানটো কমি গৈ থাকিলে এই মানটো কালিটো কমি যাব গতিকে এই খালী ঠাই দুটাত ক্ৰমে এনেকৈ লিখিব লাগিব বাঢ়ে আৰু কমে দুই নম্বৰ প্ৰশ্নটোত আমাক দিছে এখন গাড়ীৰ ভ্ৰমণৰ সময় টি আৰু দূৰত্ব ডি সম্বন্ধটো তলৰ তালিকাত দিয়া ধৰণৰ টি আৰু ডি এই ধৰণে গৈছে টি এক হ'লে ডি চাৰি টি দুই হ'লে ডি আঠ টি থ্ৰী হ'লে ডি টুৱেলভ টি ফ'ৰ হ'লে ডি ছিক্সটিন টি ফাইভ হ'লে ডি টুৱেণ্টি টি ছিক্স হ'লে ডি কিমান হ'ব খালী ঠাই দিয়া হৈ আছে এতিয়া তোমালোকে যদি চোৱা টি ওৱান হওঁতে ডি হৈছে ফ'ৰ টি টু হওঁতে ডি হৈছে এইট অৰ্থাৎ ক্ৰমান্বয়ে ওৱান ইজ টু ফ'ৰ মানে ডি মান টু টিৰ চাৰিগুণ হৈ বাঢ়িছে গতিকে এই হিচাপত গ'লে ডিৰ মানটো টিৰ চাৰিগুণ হ'ব অৰ্থাৎ টি যদি ছিক্স হয় ডি তাৰ চাৰিগুণ ছয় চাৰিগুণ কিমান চৌব্বিছ গতিকে খালী ঠাইটোত হ'ব টুৱেণ্টি ফ'ৰ তেনেকৈ তাৰপিছতো ডি মানটো টুৱেণ্টি এইট আছে টি কিমান হ'ব এতিয়া কিমান চাৰিগুণ হ'লে আঠাইছ হয় অৰ্থাৎ চাৰিৰে আঠাইছ ঘৰণ কৰি দিয়া আমি পাওঁ সাত গতিকে টিৰ বাবে খালী ঠাইটোত হ'ব ছেভেন ঠিক তেনেকৈ তাৰপিছতো দুইটাই খালী ৰাখিছে তাৰপিছতো থাৰ্টি ছিক্স আছে অৰ্থাৎ ইয়াক তোমালোকে চাৰিৰে হৰণ কৰিলে চাৰি ন গুণ ছয়ত্ৰিছ হয় গতিকে খালী ঠাইত হ'ব ন গতিকে সাত আৰু নৰ মাজৰ এই খালী ঠাইটো তাৰমানে হ'ব আঠ আৰু আঠৰ চাৰি গুণ হ'লে যিহেতু বত্ৰিছ হয় গতিকে ইয়াত ডিৰ বাবে খালী ঠাইত মানটো হ'ব থাৰ্টি টু গতিকে এইধৰণে তোমালোকে এই খালী ঠাইবোৰ পূৰাব পাৰিবা তাৰপিছত খালী ঠাই পুৰোৱা বুলি আমাক প্ৰশ্ন আকাৰে দি দিছে এ দিছে প্ৰশ্নটো টি আৰু ডিয়ে সমানুপাতিকভাৱে বিচৰণ কৰে লিখিব লাগিব কাৰণ ইহঁতৰ অনুপাতবোৰ সমান প্ৰত্যেক ক্ষেত্ৰতে ওৱান ইচ টু ফ'ৰ অনুপাতত আছে গতিকে টি আৰু ডিয়ে থালি ঠাইটোত হ'ব সমানুপাতিকভাৱে বিচৰণ কৰে তাৰপিছত বি নম্বৰ প্ৰশ্নটো দিছে টি ইকুৱেল ছিক্স হ'লে ডি কিমান এতিয়া টি ইছ টু ডিৰ অনুপাতটো আমি যদি চাওঁ ওৱান ইজ টু ফ'ৰ ইয়াত প্ৰত্যেকটো ক্ষেত্ৰত আমি লঘিষ্ঠ আকাৰলৈ নিলে এইবিলাক ওৱান ইজ টু ফ'ৰ হৈ যায়গৈ মানে ওৱান বাই ফ'ৰ ৰূপত পাওঁ গতিকে টি আৰু ডি ৰ যদি ভগ্নাংশ আকাৰে এই অনুপাতটোক আমি প্ৰকাশ কৰিলে ওৱান বাই ফ'ৰ হয় ডি তেতিয়াহ'লে হ'ব ফ'ৰ ইনটো টি কাৰণ ডি টিৰ চাৰি গুণৰ সমান হৈ যাব তোমালোকে চোৱা ডিটো ইয়াত অকলে ৰাখি দিয়া টিটো এপিনলৈ লৈ আহা তেতিয়াহ'লে ওৱান বাই ফ'ৰ তলত টি আৰু ডি পূৰণ হৈ পেলাই অঁ টি আৰু ফ'ৰ পূৰণ হৈ পেলাই হ'ব ওৱান বাই ফ'ৰ টি এফালে ওৱান বাই ডি থাকি যাব তাৰপিছত প্ৰতিক্ৰম কৰি দিলে ইপিনে ডি পাবা এইপিনে ফ'ৰ ইণ্টু টি পাবা ধৰিব পাৰিছা তোমালোকে ভগ্নাংশ আকাৰে লিখিয়েতো কৈ চাব পাৰা মই চমুকৈ লিখিলোঁ ডি ৰ মানটো টিৰ চাৰিগুণ হ'ব এইটো এক নম্বৰ সমীকৰণ ধৰি ললোঁ গতিকে টি যদি ছিক্স হয় এই এক নম্বৰ সমীকৰণত টিৰ মানটো বহুৱাই দিয়া তেতিয়াহ'লে ফ'ৰ ইন্টু টিৰ ঠাইত ছিক্স পাতি দিয়া চাৰি চাৰি গুণ চৌব্বিছ তাৰমানে ডি ৰ মানটো টুৱেণ্টি ফ'ৰ পাবা ঠিক তেনেকৈ চি নম্বৰ প্ৰশ্নটোত দিছে ডি টুৱেণ্টি এইট হ'লে টি কিমান এতিয়া টি আৰু ডিৰ অনুপাত ওৱান ইজ টু ফ'ৰ এইবাৰ চাই ভগ্না সৰকাৰে ভালকৈ কৰিছোঁ কৰি দেখুৱাইছোঁ টি ইজ টু ডি অৰ্থাৎ টি বাই ডি ইকুৱেল ওৱান বাই ফ'ৰ গতিকে টি ইকুৱেল আমি পাম কি ডি বাই ফ'ৰ পাম কাৰণ এই ডি টো এপিনলৈ আহি গ'লে ওপৰত আহি যাব পূৰণ হ'ব শৰণৰ ৰাখি আছিলে ইয়াত গতিকে ডি বাই ফ'ৰ টি ইজ ইকুৱেল ডি বাই ফ'ৰ এইটো আমি দুই নম্বৰ সমীকৰণ বুলি যদি ধৰি লৈছোঁ তেন্তে ডিৰ মান টুৱেণ্টি এইট হ'লে এই মান দুই নং সমীকৰণত বহুৱাই দিয়া এতিয়া এই সমীকৰণটো তোমালোকে যদি ডি মানটো বহুৱাই দিয়া তেতিয়াহ'লে কি পাবা ডি ঠাই টুৱেণ্টি এইট বহাব লাগিব তলত থাকিব হৰণত চাৰি গতিকে টুৱেণ্টি এইট বাই ফ'ৰ টিৰ মান ওলাব এতিয়া কি চাৰিৰে সাত বাৰ হৰণ যায় আঠাইছক গতিকে টিৰ মান হ'ব ছেভেন বুজিব পাৰিলা এই ধৰণে তিনি নম্বৰৰ দুইৰ ডি প্ৰশ্নটোলৈ অহা ডি থাৰ্টি ছিক্সলৈ টি কিমান সুধিছে এতিয়া ডি থাৰ্টি ছিক্স হ'লে সেই দুই নং সমীকৰণতে আমি যদি বহুৱাই দিওঁ ডি ৰ মানটো টি ইকুৱেল ডি বাই ফ'ৰ আছিলে গতিকে ডি ৰ ঠাইত থাৰ্টি ছিক্স পাতি দিলোঁ থাৰ্টি ছিক্স বাই ফ'ৰ চাৰিৰে ছয়ত্ৰিছক হৰণ কৰিলোঁ প্ৰথমতে চাৰিক দুইৰে দুবাৰ হৰণ গ'ল ছয়ত্ৰিছক দুইৰে গ'ল ওঠৰ বাৰ আকৌ দুইৰে ওঠৰক গ'ল ন বাৰ আৰু দুইক দুইৰে এবাৰেই যাব তলত একেটা নাই পাতা আৰু তাৰমানে নাইন বাই ওৱান অৰ্থাৎ উত্তৰটো হ'ব টিৰ মান টু নাইন এনেও চাৰিৰে ছয়ত্ৰিছৰ হৰণ কৰিলে চাৰি ন গুণ ছয়ত্ৰিছ গতিকে এইধৰণে আমি টিৰ মানটো পালোঁ চাৰি নম্বৰ প্ৰশ্নটোলৈ আহিলোঁ এতিয়া পি আৰু কিউ সমানুপাতিক বুলি কৈছে পি ইকুৱেল ছিক্স আৰু কি ইকুৱেল থাৰ্টি এতিয়া আমি পি ইকুৱেল টু হ'লে কিউৰ মান কিমান উলিয়াব লাগে চাৰিটা আমাক এনেকৈ অপশ্যন দিয়া হৈ আছে এতিয়া পি আৰু কিউ সমানুপাতিক অৰ্থাৎ পি আৰু কিউৰ আমি অনুপাতটো কিমান এতিয়া উলিয়াই চাব লাগিব এতিয়া পি ছিক্স কিউ থাৰ্টি গতিকে পি আৰু কিউৰ অনুপাত ছিক্স ইজ টু থাৰ্টি ভগ্নাংশৰূপে হ'লে ছিক্স বাই থাৰ্টি তাক কটাকটি কৰি সৰু কৰিলে ছয়ক ছয়ৰে এবাৰ শৰণ গ'ল ত্ৰিছক ছয়ৰে পাঁচবাৰ গতিকে ওৱান বাই ফাইভ পি ইজ টু কিউ মানে হ'ব গতিকে পি বাই কিউ অৰ্থাৎ পি ইজ টু কিউ যদি ওৱান বাই ফাইভ হয় পি কিমান হ'ব চোৱা কিউটো এপিনে লৈ অহা ওপৰত আহি যাব ওৱান আৰু কিউ পূৰণ গতিকে কিউ তলত বাই ফাইভ থাকিলে পিৰ মানটো তাৰমানে হ'ব কিউ বাই ফাইভ এইটো আমি এক নম্বৰ সমীকৰণ হিচাপে এই প্ৰশ্নটোৰ বাবে ধৰিলোঁ এতিয়া পিৰ মান দুই হ'লে কিউ কিমান হ'ব উলিয়াব দিছে গতিকে পি ৰ মান দুই বুলি ধৰি লৈ এই সমীকৰণটোত বহুৱাই দিয়া গতিকে পিৰ ঠাইত টু পাতিলোঁ ইকুৱেল কিউ বাই ফাইভ আছিলে এই ফাইভটো এপিনেলৈ আহিলে হৰণত থকা ৰাখি এপিনে আহিলে পূৰণ হয় গতিকে টু ইন টু ফাইভ হৈ যাব থাকিব এইফালে ইকুৱেল কিউ গতিকে কিউৰ মানটো মানে এই দুটাৰ পূৰণ ফল অৰ্থাৎ দহ গতিকে শুদ্ধ উত্তৰ অপশ্যনকেইটাৰ ভিতৰত চিত আছিলে দহ গতিকে দহ হ'ব পাঁচ নম্বৰ প্ৰশ্নটোলৈ অহা তালিকাখনৰ খালী ঠাইত ৱাইৰ মানটো বহাব লাগে এতিয়া এক্স আৰু ৱাইৰ মান দিয়া হৈ আছে আগতে পোৱা প্ৰশ্ন এটাৰ সৈতে একেই কিন্তু ইয়াত এটা কথা হৈছে আমি এইটো লক্ষ্য কৰিব লাগিব ওৱান হ'লে এক্স ৱাই হ'ব থাৰ্টি টু এক্সৰ মান দুই হ'লে ৱাইৰ মান হয় ষোল্ল এক্সৰ মান চাৰি হ'লে ৱাই হয় আঠ অৰ্থাৎ ইয়াত কি হৈছে চোৱা এক্সৰ মানটো ক্ৰমান্বয়ে দুগুণ হৈ হৈ বাঢ়ি গৈছে কিন্তু ৱাইৰ মানটো আধা হৈ হৈ কমি গৈছে অৰ্থাৎ এইটো ওৱান বাই টু ৰূপে আহিছে এতিয়া তেনেকৈ আমি উত্তৰটো উলিয়াবলৈ চাওঁ এতিয়া যিহেতু ইয়াত দেখা গৈছে যে এক্সৰ মান ক্ৰমে দুগুণ হৈ বাঢ়ি গৈছে কিন্তু ৱাইৰ মানটো ক্ৰমে ওৱান বাই টু অৰ্থাৎ ওৱান ইজ টু টু অনুপাতত কমি গৈছে গতিকে এক্সৰ মানটো আঠ যদি হয় প্ৰশ্নত দিয়া হৈছে এক্স ইকুৱেল এইট চোৱা তেতিয়াহ'লে ৱাইৰমান উলিয়াব লাগে এতিয়া বত্ৰিছ হওঁতে এক্সৰমান এক হওঁতে ৱাইৰ মান বত্ৰিছ আছিলে দুই হওঁতে এক্স ৱাই হৈছিলে ষোল্ল অৰ্থাৎ ওৱান ওৱান বাই টু হিচাপে কমি গ'ল এতিয়া ওৱান বাই টু হিচাপে যিহেতু কমি গ'ল গতিকে নেক্সট আঠৰো তেনেকৈ ওৱান বাই টু হিচাপে কমিব ৱাইৰ মান আঠ আছিলে চাৰি হওঁতে তেতিয়াহ'লে চাৰিৰ দুগুণ হৈছে এইফালে আঠৰ তেতিয়াহ'লে আধা হ'ব অৰ্থাৎ এ টিনটো ওৱান বাই টু কৰি দিলেই হ'ল ৱাই মানটো ওলাই যাব এক্স ইকুৱেল এট হ'লে ৱাই উলিয়াবৰ কাৰণে আমি আঠক ৱান বাই টুৰে পূৰণ কৰি দিওঁ অৰ্থাৎ ইয়াৰ আধা আৰু দুইৰে আঠক কটাকি কৰিলে চাৰিবাৰ তাৰমানে শুদ্ধ উত্তৰটো অপশ্যনত আছিলে চিট চাৰি গতিকে আমাৰ উত্তৰটো হ'ব ফ'ৰ গতিকে এই ধৰণে তোমালোকে প্ৰথম অনুশীলনী প্ৰশ্নসমূহৰ সমাধানবোৰ উলিয়াব পাৰিবা আজি এইটো ভিতৰত ইমানেই যি ইয়াৰ মাজত দুই এটা ৰৈ গৈছিলে সেইকেইটা তোমালোকে মই কৰি দিয়া অংককেইটাৰ ধৰণে চেষ্টা কৰিবা নিশ্চয় তোমালোকে উত্তৰবোৰ উলিয়াব পাৰিবা আজিলৈ ইমানতে সামৰিছো নমস্কাৰ